ম ৱেলকাম বেক টু মাই চেনেল আজি বহুত দিনৰ মূৰত আকৌ ঘৰলৈ গৈ আছোঁ আমি আজি একচুৱেলি কালি ছেকেণ্ড চেটাৰডে' এণ্ড পৰহি ছানডে' বন্ধও পাইছোঁ আৰু লগতে আমাৰ তাত আজি ভাগৱত পাঠ আছে তিনিদিনীয়ে পাতিছে তো সেইকাৰণে আজি আমি যাবলৈ ওলাইছোঁ ছ' এক্সাইটেড ওৱান এণ্ড হাফ মান্থ পিছত মই ঘৰলৈ গৈ আছোঁ বহুত গৰম তথাপিও আৰু চাদৰ মেখেলা পিন্ধি ধুনীয়াকৈ ওলাইছোঁ আজি হেল্ল' Hello, after so long. My dear, what's up, my dear? Hi, Jenny. Okay, bye bye. Hi, পৰা আমাৰ গাঁৱত মানে লেহু গাঁৱত আৰম্ভ হৈছে ভাগৱত পাঠৰ তিনি দিনিয়া কাৰ্যসূচী তাৰে এটো প্ৰথমটো দিন বিয়াৰ পিছত ভাগৱত পাঠ অনুষ্ঠান মই প্ৰথমবাৰৰ বাবে পাইছো আমাৰ গাঁৱত তাৰে কিছুমান মুহূৰ্ত আপোনালোকৰ লগত শ্বেয়াৰ কৰো বুলি ভাবিলোঁ এয়া ভাগৱত ভাগ আমাৰ নামঘৰৰ পৰা লৈ লোৱা হৈছে ভাগৱতভাগ এতিয়া লৈ যোৱা হ'ব আন এখন নামঘৰলৈ আমাৰ ওচৰৰে গাঁৱত শ্ৰী কৃষ্ণ থান বুলি কোৱা হয় আৰু কোৱা হয় যে শংকৰদেৱে ইয়াতে আহি জিৰণি লৈছিলে সেয়েহে নামটো শ্ৰী কৃষ্ণ থান ৰখা হৈছে ভাগৱত ভাগ এতিয়া শ্ৰীকৃষ্ণ থানলৈ লৈ যাবলৈ লোৱা হৈছে আৰু শ্ৰী কৃষ্ণ থানৰ ভাগৱত ভাগ আমাৰ নামঘৰলৈ আদৰি লৈ অনা হ'ব এতিয়া ভাগৱত ভাগ আদৰাৰ কাৰণেই একভাগ কাম কৰা হয় আৰু লগতে দুখন গাঁৱৰ মাজত সম্প্ৰীতিটো থাকিবলৈ কাৰণেও এইভাগ কাম কৰা হয় আৰু সঁচাই চাবলৈ গ'লে এইটো কিমান এটা ধুনীয়া প্ৰচেষ্টা য'ত নেকি সকলোৱে মিলি অনুষ্ঠানভাগ নিয়াৰিকৈ পাৰ হোৱাত সহায় কৰে আৰু আপোনালোকে ভিডিঅ'টো দেখি গম পাইছেই চাগে ইয়াত বহুত মানুহৰ সমাগম হৈছে আৰু সকলোৱে মিলি ভাগৱতভাগ শ্ৰীকৃষ্ণ থানলৈ আগবঢ়াই লৈ গৈছে এয়া আপোনালোকে দেখা পাইছে কিমান ধুনীয়াকৈ হৰিনাম গাই ভাগৱত ভাগ আগবঢ়াই লৈ যোৱা হৈছে গাঁৱৰ আই বাপ যুৱক যুৱতী সকলোৱে মিলি আগবাঢ়ি গৈ আছে আমাৰ গন্তব্য স্থানলৈ বাহনসমূহ যাতে খালী নাযায় দেই বাহনসমূহ খালী হৈ যাব নালাগে আৰু এয়া আমি আহি পালোহি শ্ৰী কৃষ্ণ থান এয়া শ্ৰী কৃষ্ণ থানতো ভকতে ধুনীয়াকৈ ভাগৱতভাগ আদৰি লৈ গৈছে এতিয়া চাৰি কৃষ্ণ থানৰ ভাগৱত ভাগ মণিপুত পৰা বাহিৰলৈ উলিয়াই লৈ অহা হৈছে যিখন এতিয়া আমাৰ নামঘৰলৈ লৈ যোৱা হ'ব দুপৰীয়া ৰ'দত ওলাই অহা ভকত এতিয়া ৰাতি পালেগৈ কিন্তু কাৰো যেন ভাগৰ গোলা বস্তুটো লগাই নাই সকলোৱে নিজৰ উৎসাহেৰে আগবাঢ়ি আহিছে আৰু এই ভাগ অনুষ্ঠান ধুনীয়াকৈ পাৰ হ'বলৈ সকলোৱে আগভাগ লয় সেয়া শ্ৰীকৃষ্ণ থানৰ পৰা বিদায় লৈ এতিয়া আমাৰ ভকত যাবলৈ ওলাইছে আমাৰ নিজৰ নামঘৰলৈ এ গৈ আছো এতিয়া আমার নিজৰ নাম ভাগৱত ভাগ আনি আমার নিজৰ নামঘৰত স্থাপন কৰা হৈছে আৰু এনেদৰেই প্ৰথম দিনা কাৰ্যসূচী ধুনিয়াকে পাৰ হলগৈ এয়া দ্বিতীয়টো দিন যোনদিনা জগতবনীয়া বাপেক ভাগৱত পাঠ আৰু ব্যাখ্যা কৰি আছে

সমাজত নিজক দাৰ্শনিক আপুনি সমাজত নিজক প্ৰতিষ্ঠা কৰিব ল'লে আপুনি নম্ৰ স্বভাৱৰ হবই লাগিব অহংকাৰী মানুহক কোনেও ভাল নাপায়

আৰু এয়া চাওক আমাৰ নামঘৰভাগ কিমান ধুনীয়াকৈ সজাই তোলা হৈছে মই স্বৰ্গলৈ যাবলৈ পামেই পাওঁ এতিয়া স্বৰ্গলৈ যাবলৈ পাম বুলি ভাবিলে নাহে কোনো স্বৰ্গলৈ কেতিয়া যাম বান্ধৱীজন পুখুৰী এটা কান্দি ৰাইজৰ পানীৰ সমস্যা দূৰ কৰি ৰাইজেও পানী খাইছে জীৱ জন্তুও পানী খাইছে স্বৰ্গলৈ কেতিয়া যাব স্বৰ্গলৈ এতিয়াও নিবলৈ কোনো অহা নাই এতিয়া ৰৈ থাকে সেইদিনা আহি হৈছে বোলে তেওঁলোকেতো মোক কৈ আছিল আমাৰ ইয়াক স্বৰ্গলৈ কেতিয়া যাব স্বৰবলৈ কেতিয়া যাব বুলি মইতো গ'লো আহিলোৱেই তেওঁলোকে কথাটো গম নাপায় তেওঁলোকক খবৰটো কেনেকৈ দিয়া যায় বোলে আকৌ নামি যাব লাগিব তললৈ তেতিয়ালৈ সেই আকৌ বিফব নেকৈ ধৰি তললৈ নামি আহিল নামি আহি এখন চৰ্ নেমানে কথা ই কব পাৰে নেকি আপুনি বিষ বনিক চৰ্গলৈ বোলে নহয় তোমালোককো লৈ যাম তেতিয়া বোলে বোলে আপুনি নিদিলেহে বিশ্বাস ধৰ আমি কিছু দূৰ পামেই বোলে বৰ ভোক লাগিছেহে ৰ'বচোন তাত খোৱা বোৱাৰ ব্যা আছে নহয় এহ আপুনিহে কৈছে খোৱা বোৱাৰ ব্যৱস্থা আছে বুলি তাতো অকণমান মানুহ আছে ইমান দুখন হাত মেলি এই মহ দিব বুলি যেতিয়া দুহাত মেলি দেখুৱাই দিলে সঠতে গোটেইকজন বিষব নীবোৰৰ পৰা সৰি ফুৰে সৰি ফৰে সেই মুহূৰ্ততে তেওঁলোকৰ মৃত্যু হল তেওঁলোকৰ স্বৰ্গ এজন হল

সঁচাকৈ আমাৰ গুৰুজনাই যে আমালৈ কিমান ধুনীয়া ধুনীয়া বস্তু আগবঢ়াই গৈছে এই ভিডিঅ'টোৰ জৰিয়তে ভাওনাৰ কিছুমান মুহূৰ্ত আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ পৰা আমি এইটোৱেই গম পাওঁ যে অহংকাৰে মানুহৰ বিনাশ কৰে যিমান ডাঙৰ মানুহ হ'লেও কেতিয়াও অহংকাৰ হ'ব নালাগে কোনো মানুহ সৰু বা ডাঙৰ নহয় সকলোকে সমান চকুৰে চাব লাগে এনেদৰেই আমাৰ তিনিদিনীয়া কাৰ্যসূচী সমাপ্ত হ'লগৈ ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে ধন্যবাদ